প্ৰণয়ন কৰি পান পৰিস্থিতিৰ বাবে দেশৰ আন অংশৰে মূল ৰেলপথছোৱাৰে ৰেল যাতায়াত বিচ্ছিন্ন হৈছে। পাঠশালাৰ পৰা নলবাৰী পৰ্যন্ত ৰেলপথৰ বহু অংশ খহি পৰাৰ ফলত বৃহস্পতিবাৰৰ পৰা ৰেল যাতায়াত বন্ধ কৰি দিয়া হৈছে। নলবাৰী টিহু এই গোটেই সমগ্ৰ যিটো অঞ্চল, সেই অঞ্চলৰ ৰেলপথৰ কাষে কাষে মাটি খহিছে আৰু অতি বিপদ সংকুল হোৱাৰ বাবে ইতিমধ্যে ৰেল চলাচল সম্পূৰ্ণ বন্ধ ৰাখিছে। ৰেলপথছোৱাৰ বিভিন্ন অংশত 10ৰ পৰা 20 ফুট পৰ্যন্ত মাটি খহি পৰিছে। ৰেল বিভাগে যুদ্ধকালীন তৎপৰতাৰে মেৰামতিৰ চেষ্টা চলাইছে যদিও প্ৰতি মুহূৰ্ততে বিভিন্ন অঞ্চলৰ পৰা পুনৰ খহি পৰাৰ খবৰ আহিছে। পানীৰ কোবাল সোঁতে আন বহু অংশত ৰেলপথৰ কাষৰ মাটি কোমল কৰি পেলাইছে, যাৰ বাবে সোনকালেই ৰেল যাতায়াত আৰম্ভ হোৱাৰ সম্ভাৱনা ক্ষীণ হৈ পৰিছে। সৃষ্টি হৈছে ইয়াতে, কাৰণ আমাৰ ট্ৰেইনখিনি চলাচল কৰিব পৰা নাই আৰু মানে ট্ৰেইনখিনি মেইন চলাচল কৰিব নোৱাৰাৰ কাৰণে যাত্ৰীসকলৰ কাৰণে বহুত অসুবিধা হৈছে। যাত্ৰীসকলৰ লগতে আমাৰো বহুত অসুবিধা হৈছে। আমিও আমাৰ কৰ্মচাৰী দিনে ৰাতি কাম কৰি আছে, পূৰা যুদ্ধংদেৰীভাৱে কাম চলাই আছে, তাৰপিছতো আমি তাৰমানে ৰখাব পৰা নাই। কিয় ৰখাব পৰা নাই, বৰষুণটো অহৰহ হৈ আছে, সম্পূৰ্ণৰূপে মানে গোটেইখিনি খুৱাই লৈ যোৱাৰ বিনিময়ত মানে অলপ অসুবিধাৰ সৃষ্টিও হৈছে কাম কৰাৰ কাৰণে, যে বস্তুখিনি আমি মিলাই আনিব পৰা নাই। কিমান কিমানমান অংশ হৈছে মোটামুটি আপোনাৰ এইফালে ঘগ্ৰাপাৰ, নলবাৰী আৰু এইফালে কৈঠালকুছিত এইখিনি প্ৰায় জেগাত হৈছেই মোটামুটি, আৰু দীঘল দীঘলকৈ হৈছে, মানে অলপ সৰু সৰু হ'লে কথা নাছিলে, দীঘল দীঘলকৈ হৈছে। আৰু যিহেতুকে যাত্ৰী সুৰক্ষাৰ কথা আছে, সেইকাৰণে আমি ট্ৰেইনখিনি ট'টেলি বন্ধ কৰি দিছোঁ। উজনি নামনি সংযোগী ৰেলপথৰ প্ৰতিও শেহতীয়াকৈ ভাবুকি আহিছে। হোজাই জিলাত বহু প্ৰান্তত ৰেল আলিৰ ওপৰত পানী উঠিছে। এই পৰ্যন্ত কম গতিৰে ৰেল চলাই থকা গৈছে যদিও আৰু কিমান সময় এনেদৰে ৰেল চলোৱাটো সম্ভৱ হ'ব সেয়া সন্দেহ আছে। ৰেলালি ওপৰেৰে বাগৰিছে পানী, অতি বিপদকুল যাত্ৰা আৰু যিকোনো মুহূৰ্তত এক ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে আশংকা কৰা হৈছে। কিয়নো এই যিখন ৰেলালি আছে, ৰেলালিৰ পৰা ওপৰেৰে পানী বাগৰিছে, ৰেলৰ পাতৰ ওপৰৰ পৰা বাগৰাৰ ফলত ৰেলালিত থকা যিবিলাক মাটি আছে অতি নৰম হৈ গৈছে। ৰেল চলাটো এই পথেৰে সম্প্ৰতি অতি বিপদজনক হৈছে। পানী বাগৰাৰ সমান্তৰালভাৱে বহু অংশত ৰেলপথৰ মাটি কোমল হৈ পৰিছে। ৰাতি পিছে ৰাতিয়া ৰাতিপুৱাৰ পৰা মানে যি দেখা গৈ আছে বহুত মাটি বাগৰি গুচি গ'ল ৰেলালি কিনাৰৰ পৰা। ইয়াত মানে যিকোনো মুহূৰ্তত মানে ঘটনাটো হ'ব পাৰে, মানে পুৰা সন্দেহ হৈ আছে আমাৰ। পাঠশালা নলবাৰী পথেৰে গুৱাহাটীলৈ ৰেল চলাটো আৰু কিমান দিনলৈ বন্ধ হৈ পৰে তাক লৈ সন্দেহ আছে। পূৰ্বে কেতিয়াও এনেধৰণে বানৰ বাবে ইমান বেছি এলেকাত ৰেলপথ ক্ষতি হোৱা নাছিল। এফালে মেৰামতি কৰি গৈ থাকোঁতে প্ৰতি মুহূৰ্ততে ৰেল বিভাগলৈ খবৰ আহিছে আন এফালে ৰেলপথ খহি পৰা বুলি। ব্যুৰ' ৰিপৰ্ট, DY 365।